প্ৰিয় ছাত্ৰ-ছাত্ৰীসকল আমি আজি ষষ্ঠ শ্ৰেণীৰ এটা বিজ্ঞানৰ পাঠ আলোচনা কৰিম বুলি আগবাঢ়িছোঁ পাঁচ নম্বৰ পাঠত দ্ৰব্যৰ পৃথকীকৰণ এই পাঠটো আমি আজি আলোচনাৰ বাবে লৈছোঁ আমি সাধাৰণতে আমাৰ যিবিলাক দৈনন্দিন জীৱন যাত্ৰাত ইমানবিলাক বস্তু আমি ব্যৱহাৰ কৰোঁ সাধাৰণতে আমি ধৰি ল'লোঁ আমাৰ খাদ্য সামগ্ৰীয়ে খাদ্য সামগ্ৰীবিলাক লগ লাগি আহে আমি ধৰা বজাৰৰ পৰা আহিলোঁ বজাৰৰ পৰা আহোঁতে আমাৰ জলকীয়া ভেন্দি এনেকৈ লগ লাগি আহিল আমি নিশ্চয় তাক কি কৰিম বেলেগ বেলেগ কৰিম কাৰণ জলকীয়া আৰু ভেন্দি একেলগে ৰন্ধা নাযায় গতিকে আমি বেলেগ বেলেগ কৰিম গতিকে সেই তুমি কি কৰোঁ হাতেৰে বাছি লওঁ আকৌ তেনেধৰণে ধৰা বজাৰৰ পৰা আহোঁতে বুটৰ লগত ধৰা তোমাৰ চেনি লগ লাগি আহিল তেতিয়াও আমাৰ তোমাৰ ঘৰত মাৰা এইবিলাক বেলেগ বেলেগ কৰি লয় কাৰণ যিহেতু বস্তুটোৰ ব্যৱহাৰ বেলেগ চালি ল'ম বা হাতেৰে বাছি ল'ম আমি এনেকুৱা বস্তুবিলাক পৃথক পৃথক কৰোঁ এই দ্ৰব্যবিলাক মিহলি হৈ থাকে মিশ্ৰ হৈ থাকে এই মিশ্ৰণৰ পৰা আমি বস্তুবিলাক পৃথক কৰি লওঁ এতিয়া আমাৰ ওলাইছে COVID-19 সময়ত এই যে আমাৰ ৰক্তদানৰ কথা কৈছে ৰক্তদান বুলি নকৈ এইবাৰ প্লাজমা দান বুলি কৈছে তেজৰ পৰা প্লাজমাটো পৃথক কৰি লৈছে সেয়া অৱশ্যে যন্ত্ৰৰে কৰিছে এতিয়া তেজ দান বুলি কোৱা নাই প্লাজমা দান বুলি কৈছে তেজৰ এটা উপাদান প্লাজমাক বিভক্ত কৰি আনিছে ভাগ কৰি আনিছে এনেকুৱা কথা আছে তুমি বেলুনটো উৰিয়াইছা বেলুনটো যে আমি উৰাওঁ হাইড্ৰজেন গেছ ভৰাই বেলুনটো উৰিয়াই দিলে একেবাৰে উৰিয়ে গৈ থাকে কিন্তু চাইকেলৰ বামেৰে যদি বেলুনটোত ভৰাই দিওঁ সেইটোতো বেছি দূৰ উৰি নাযায় কাৰণ তাত গোটেই বায়ুৰ যিটো মিশ্ৰ পদাৰ্থ গোটেই মিশ্ৰখিনি বায়ুত সোমাই যায় গতিকে সি বেছিকৈ পাতল হৈ উৰি নাযায় গতিকে হাইড্ৰজেন গেছটো আমি সেনেকৈ উলিয়াই লওঁ এনেধৰণে পৃথকীকৰণৰ ব্যৱস্থাটো পৰ্যায়ক্ৰমে উচ্চমানলৈ যাব আমি সেইবিলাক পিছত পাম ভালদৰে পাম বেছিকৈ ভালকৈ পাম কিন্তু আমি সাধাৰণভাৱে এই পৃথকীকৰণৰ কথাটো আমি কি আলোচনা কৰিম আমাক কি দিছে পাঠটো আমি পাঠৰ ভিতৰলৈ যাম এতিয়া এই ধৰণৰ বস্তুবিলাক মিহলি হৈ থকা বস্তুবিলাক আমাৰ সাধাৰণভাৱে ব্যৱহাৰ হৈ থকা বস্তুবিলাকৰ কথা আলোচনা কৰিম এই দ্ৰব্যবিলাক আমি কেনেকৈ পৃথক কৰিম প্ৰথম পৃথকীকৰণৰ ব্যৱস্থাটো কি হ'ব প্ৰথমটো আমি হাতেৰে বাছিয়ে কৰিব পাৰোঁ পৃথকীকৰণৰ ব্যৱস্থাবিলাক হাতেৰে বাছি কৰিব পাৰোঁ আৰু পৃথক কিয় কৰিব লাগে পৃথকবোৰ আমি কিয় কৰিব লাগে আমি কথাখিনি আলোচনাত ইতিমধ্যে গম পালোঁ তথাপিতো পৃথকীকৰণৰ এটা উদ্দেশ্যটো আমি জানি ল'ম বাৰু আগতে পৃথকীকৰণৰ যিটো উদ্দেশ্য বাৰু কি কি হ'ব পাৰে আমি কিয় বাৰু বাছোঁ আমি অলপ আগত ক'লোঁ যে জলকীয়া আৰু ভেন্দি ধৰ লগ লাগি আহিল আমি কিয় বাছিব লাগে সেয়া কিয় আমি একেলগে খাব নোৱাৰোঁ তাক বেলেগে বেলেগে দুটা বস্তু ব্যৱহাৰ হ'ব কিন্তু আমাক নালাগে ধৰ বুটৰ লগত বুটৰ কিছুমান চোকাল লগ লাগি আহিল অদৰকাৰী বস্তু কিছুমান লগ লাগি আহিল আমি তাক বাছিব লাগিব বাছিব লাগি কৰিম আমাৰ কিছুমান বস্তু অদৰকাৰ হয় সেইটো কিছুমান পেলাই দিম আঁতৰাই দিম গতিকে আমাৰ এই দুটাই কথা যে পৃথকীকৰণৰ কিয় লাগে এটা হ'ল লগ লাগি থকা দ্ৰব্যবিলাকৰ বেলেগ বেলেগ ব্যৱহাৰ হয় আকৌ কিছুমান কিন্তু একেবাৰে অদৰকাৰী বস্তু থাকে সেইটো মই আঁতৰাই পেলাই দিম গতিকে উদ্দেশ্য দুটাই এটা হ'ল দ্ৰব্যৰ বেলেগ বেলেগ ব্যৱহাৰ বেলেগ বেলেগ ব্যৱহাৰ হ'ব আৰু অলাগতিয়ালটো আমি আঁতৰাব পাৰোঁ এই দুটা কথা হ'ল আমাৰ দুটা কথা আমাৰ এই দুটা কথাৰ কাৰণে আমি পৃথক কৰিব লাগে এতিয়া পৃথক কৰাৰ উদ্দেশ্যটো আমি গম পালোঁ কিয় লাগে আমি পৃথক কৰিবৰ কাৰণে যে এটা বেলেগ বেলেগ ব্যৱহাৰ হয় আৰু কিছুমান অদৰকাৰী বস্তু লগ লাগি থাকে কাৰণে আমি পেলাই দিব লাগে এতিয়া আমি কি কি ব্যৱস্থাৰে দ্ৰব্যবিলাক পৃথক কৰিম এটা আমি অলপ আগতে ক'লোৱে সেইটো হ'ল হাতেৰে বচা
যে আমি দ্রব্য কিছু সহজ কথা এটা হল একেবারে সহজ কথা আমার বগুড়ি আর জামধর লগ লাগি আছিল আমি হাতেরা বাঁচি বেছি বেলেগ বেলেগ করলাম মধুরিয়া মর আপেল লগ লাগি আছে হাতেরা বাঁচি বেছি দিল পৃথক পৃথক করে দিল এটা সহজ হাতেরা আমি বাঁচি পৃথক করে লব পারো তারপর আমি কিছু বস্তু কিহে করব পারো জরা বা বাঁ দিয়া বলে কয় বাঁ দিয়া জরা বা বাঁ দিয়া আমি নিশ্চয় আমার ঘরবিল দেখিছো যে আমি কুলা বা চালনি এইবিল ব্যবহার করো এটা আমার একেবারে ঘর সাধারণ ব্যবহার ইয়ার বেলেগ পর্যায়ে আছে বারো উপরের পিনে আমি তো দেখিছো আমার ধান বানা মিলত কি হয় আমি ধান বানি নিশ্চয় আমি গাঁলীয় মানুষবিল মিলত ধান বানো মিলত ধান বানোতে কি করে মেশিনে ধানটা বাড়ায় বানে ওটা ধানের পর চাল উলিয়াই দিয়ে কিন্তু চাউলটো একফালে ওলাই যায় একফালে আকো গুদাটো ওলাই যায় আমি গুদা বলে কোম চাউলের যে মল আর যে বাকলি টু বলে কোম এই উলিয়াই দিয়ে মেশিনটির ভিতরতে এখন পাংখা থাকে ফেন এখন থাকে ফেনখনে বতাহ দি এই বতাহর যোগেদি গধুর বস্তুটা এফালে দিয়ে আর যে পাতল বস্তু পাতল বস্তু একফালে উড়াই দিয়ে এই উড়াই দিয়ে কথাটোয় হল কি জরা বা বাঁ দিয়া আমি ধানের মরণা মারিলেও কি হয় ধানের শেষত আমি ডাঙর এখন ঢাড়ি বা ডাঙর বস্তা এখন এনেকৈ বতাহ দিয়া যায় বতাহ দিলে পাতল বস্তুবিল পাতল অলাগতিয়াল পাত বন এইবিল উড়ি যায় এনেকৈ জরা বা বাঁ দিয়া জরা বাঁ দিয়া করার ফলে আমি কি করি বস্তুবিল পৃথক করব পাৰিম আমার দরকারিটা আমি রাখিলো অলাগতিয়াল আমি পেলাই দিলো বা বেলেগ ব্যবহার করলো যে চাউল আমি যে বজারের কিনি আনা চাউলবিলাকতো তেনেকুৱা কিছু অলাগতিয়াল বস্তু থাকে যেটা আমি কুলাৰে জাৰো কুলা আছে আমার ঘর কুলাৰে জরা তোমালোকে নিশ্চয় দেখিছা বা এনেকে আমি বতাহ বাই দিয়া জোরে বতাহ দিলে ফুয়াই দিলে ফুয়াই দিলেও কি হয় পাতল বস্তুবিল আঁতৰি যায় আর গধুর বস্তুটো রয়ে যায় গতি এই একটা প্রক্রিয়া আমি উচ্চ পর্যায়ের পিছত পাম যন্ত্রপাতিবিল এই ধরনেরই কাম করে আমি ঘর ব্যবহারত এনে ধরনের কথা পাম জরা বা বাঁ দিয়া আর আছে তেনেকুৱা বিশেষকরণত আর একটা ব্যবস্থা পাম আমি আমার সম্পূর্ণ ঘরভাবে পাওয়া এই মরণা মারা বলে কম মরণা মারা আমি মরণা মারা বলে কলে আমি গাঁর মানুষ সাধারণত বুঝি পাও যে ধানবিল মুছি বান্ধি ঘর পথারের লৈ আহে আর এইবিল আমি চোতালত ধুনিয়াকে বহলকে মেলি লৈ গরুরে মরণা মারো মহারে মরণা মারো আজিকালি আমি ট্রেক্টর বা পাওয়ার টিলারে মরণা মারো আর আমি দেখবলে পাইছো আজিকালি মেশিনে ওলাইছে বেলেগে ধানের মুঠিটো সুমাই দিলে তারপর বেলেগে খেরটো ওলাই যায় ধানটো ওলাই যায় গতি মরণা মারা কথাটো হল কি যেবিল শস্য থাকে আমার শস্যবিলাকর যদি গুটিটো ঠাড়িত লাগি থাকে এই ঠাড়িটোর পৃথক করে দিয়ে ঠাড়ি আর যে তার বীজটো বা গুটিটো পৃথক পৃথক করে দিয়ে তো মরণা মারা কথাটো হল এই গতি মরণা আমি বিভিন্ন প্রকারে মারিব পারে কিন্তু মরণা মারা কথাটো হল কি এই যে শস্যর গুটি আর তার অদরকারী যে ঠাড়ি এই ঠাড়িটোর পৃথক করে দিয়ে যে মাহজাতীয় শস্যবিল ধানের মরণা মারো আমি এই মরণা মারা বা মরণা মারা মরণা মারাতে আমি এই কথা বা পৃথক করব পারো এটা আমি এই তিনটা পালো হাতেরে জর বসা জরা বাঁ দিয়া চালনীৰে চালা চালনীৰে চালাটো এটা ব্যবস্থা বুলি কৈছে এই ব্যৱস্থাটো সহজ ব্যৱস্থা আমি দেখিছোঁ যে ধৰা আমাৰ বজাৰৰ পৰা কিনি অনা চাউলকেইটাৰ কথা কৈছোঁ বজাৰৰ পৰা কিনি আনিলোঁ চাউল চাউলৰ লগত ধান মিহলি হৈ আহে কেতিয়াবা গমৰ গুটি মিহলি হৈ থাকে কেতিয়াবা শিলৰ গুড়িবিলাকো আহে তেতিয়া আমি কি কৰিম চালনীৰে চালোঁ সেই জোখৰ নিৰ্দিষ্ট জোখৰ চালনীবিলাক থাকে চালনী তুলি লৈ আমি জোকাৰি দিলে যিটো তাত চালনীৰ বাটত সোমাই যায় চাউলকেইটা সোমাই যাব আৰু ওপৰত ধানকেইটা ৰৈ যাব গতিকে এই চালনী ব্যৱস্থাৰে চালা ব্যৱস্থাৰে আমি আমাৰ দ্ৰব্যবিলাক পৃথক কৰি আমি বেলেগ বেলেগ ব্যৱহাৰ লগাব পাৰোঁ আৰু লগাবিলাক আমি পেলাই দিব পাৰোঁ পৃথকবিলাক ব্যৱহাৰ কৰিব পাৰিম গতিকে এই চালনীৰে চলা এই ব্যৱস্থাটো আমি সহজ এইটো আমি প্ৰায়ে আমাৰ ঘৰবিলাকত আমি পাওঁ
ইয়াৰ পিছত আমি দুয়োটা অলপমান ব্যৱস্থা পাম এইকেইটা বস্তু পঢ়িলে আমি যেন বিজ্ঞান পঢ়িছোঁ এনেকুৱা যেন লাগে এইকেইটা আমাৰ বিজ্ঞান যেন নালাগে কৈছে চব কথাই বিজ্ঞান বিজ্ঞান নহ'লে আমি নোৱাৰিম গোটেই বিজ্ঞানে আমাক কি দিয়ে উপায় দিয়ে ব্যৱস্থা দিয়ে গতিকে এনেকুৱা ব্যৱস্থাৰ ভিতৰত আমি পাম এতিয়া পাঁচ নম্বৰ বাষ্পী ভৱন আৰু ঘূৰ্ণী ভৱন বাষ্পী ভৱন বা ঘূৰ্ণী ভৱন এই ব্যৱস্থাটো আমাৰ সম্পূৰ্ণ বিজ্ঞানৰ লগত জড়িত বস্তু আমি দেখিবলৈ পাইছোঁ এই ব্যৱস্থাটো কি বাৰু বাষ্পী ভৱন ঘূৰ্ণী ভৱন এতিয়া বাষ্পী ভৱন বুলি ক'লে কি কিন্তু আমি অলপমান জানিব লাগিব বাষ্প কিন্তু কেতিয়া হয় পানী ভাৱ হোৱা কাৰ্যটোক আমি বাষ্প বুলি কওঁ পানী যেতিয়া আমি উতলাই দিওঁ গৰম কৰি দিওঁ তেতিয়া পানীৰ পাত্ৰটোৰ ওপৰত অলপমান ধোঁৱা ধোঁৱাকৈ ওলাই যোৱা আমি দেখিবলৈ পাইছোঁ আৰু লগতে পানীৰ ভাগ কমি গৈছে লাহে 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 পানী কমি যাব এই পানীখিনি ক'লৈ যায় ভাৱ হৈ যায় ভাৱ হৈ বায়ুৰ লগত মিহলি হৈ যায় পানীৰ সেই ভাৱটোক আমি জলীয় ভাৱ বুলি কওঁ বায়ুৰ লগত মিহলি হৈ যায় গতিকে পানীত যদি তেনেকুৱা বস্তু লগ লাগি থাকে পানীখিনি আমি আঁতৰাই দিব পাৰোঁ পানীৰ ভাৱ হ'ল বাষ্পীভৱন আকৌ পানী ঘূৰি আহি হ'ব ঘূৰ্ণী ভৱন এইটো কথা আমি অলপমান দীঘলীয়াকৈ আলোচনা কৰিম পৰৱৰ্তী পাঠচোৱাত আমি সাধাৰণতে সুৰভাৱে পোৱা এই গোটেই কথাখিনি যিটো পৃথকীকৰণ দ্ৰব্যৰ পৃথকীকৰণখিনি বাৰু তুমি আৰু কিছু উদাহৰণ ঘৰত ল'বাচোন যে আমি কেতিয়া হাতেৰে বাচোঁ কেতিয়া আমি চালনীৰে চালোঁ কেতিয়া আমি মৰণা মাৰোঁ কেতিয়া আমি জৰা কাৰ্য কৰোঁ ইয়াৰ কিছুমান উদাহৰণ তুমি লিখিবা ঘৰত লিখিবা চৰ্চা কৰিবা আৰু গোটেই বিজ্ঞানৰ কথাটোৱে হ'ল কি পৰ্যবেক্ষণ গোটেই বস্তুবিলাক পৰীক্ষা নিৰীক্ষা প্ৰমাণ সহকাৰে আমি লওঁ গ্ৰহণ কৰোঁ গতিকে আমি সাধাৰণভাৱে খৰুৱাভাৱে আমি ফুৰা চকা কৰোঁতে দেখা যিবিলাক ঘটনা পৰিঘটনা আছে এই পৰিঘটনাবিলাকত লগ লাগি থকা যিবিলাক দ্ৰব্য এই দ্ৰব্যবিলাক আমি বেলেগ বেলেগকৈ ল'বৰ কাৰণে কি কি ব্যৱস্থা লওঁ আমি পাঠত আলোচনা কৰা এই ব্যৱস্থাকেইটা আমি ক'ত ক'ত প্ৰয়োগ হৈছে আমি চাওঁ তুমি কিছুমান তেনেকুৱা উদাহৰণ লিখিবা আলোচনা কৰিবা আমি পৰৱৰ্তী সময়ত আকৌ সেইবিলাকৰ ওপৰত আলোচনা কৰিম আৰু পৃথকীকৰণৰ অন্য কথাকেইটা বাষ্পী ভৱন আৰু ঘূৰ্ণী ভৱনৰ লগত জড়িত আন কেইটামান কথা আমি আলোচনা কৰিম পৰৱৰ্তী পাঠত আজিলৈ এৰিছোঁ পুনৰ লগ পোৱাৰ মানে শুভ ইচ্ছাৰে আজিৰ পাঠ ইমানতে এৰিছোঁ ধন্যবাদ